প্রথমে মন করক এই দৃশ্যাংশলৈ। মাতৃহারা এটি কণমানি বান্দৰৰ পোৱালি। অবশেষত পোৱালিটোৰ মাতৃ হল উত্তৰ গুৱাহাটীৰ এগৰাকী মহিলা। এই মহিলাগৰাকীৰ বাদে কাৰো কোলাত নাযায় কণমানি বান্দৰৰ পোৱালিটো। ভালকৈ মন কৰক এই দৃশ্যাংশ। মহিলাগৰাকীৰ সৈতে শুৱে, মহিলাগৰাকীৰ সৈতে খায়, মুঠৰ ওপৰত লগ্নেৰে এই মহিলাগৰাকীৰ। আনকি কাপোৰো পৰিধান কৰে বান্দৰৰ পোৱালিটোৱে। কণমানি শিশুৰ দৰে হাগিছো পৰিধান কৰে বান্দৰৰ পোৱালিটোৱে। মাতৃস্নেহৰ নিদৰ্শন ইয়াতকৈ আৰু কি লাগে? মাতৃহাৰা এই বান্দৰ পোৱালিটোৱে হয়তো পাৰ্থক্যই বিচাৰি পোৱা নাই জন্মদাত্ৰী মাতৃ আৰু পালিত মাতৃগৰাকীৰ। মানৱীয়তাৰ কি যে মধুৰ নিদৰ্শন! বিদ্যুৎ শ্বৰ্ট চাৰ্কিটত প্ৰাণ হেৰুৱাইছিল কণমানি পোৱালিটোৰ মাতৃজনীয়ে, আৰু সেই সময়তে উত্তৰ গুৱাহাটীৰ এগৰাকী মহিলাই নিজ সন্তানক স্কুলত থৈ অহাৰ সময়তে দেখা পায় সমগ্ৰ দৃশ্য। শুনো আহক মহিলাগৰাকীৰ নিজ মুখেৰে। মানে ট্ৰেন্সফৰ্মিটাৰ, এই বেংকৰ হাত ট্ৰেন্সফৰ্মিটাৰ এটা আছিলে, ট্ৰেন্সফৰ্মিটাৰটোৰ ওপৰত তাৰমানে তাক লৈ ফেলে উঠি গৈছিল। উঠি যাওঁতে পটকে শ্বৰ্ট হৈ গ'ল, কাৰেণ্টত শ্বৰ্ট হৈ গ'ল। শ্বৰ্ট হৈ যায় লগালগ বাচ্চা পেলাই দিছে, তাৰমানে মাকে তাৰমানে লগালগ দেখ তললৈ পৰি গল। পৰি যাওঁতে আপোনাৰ চকুৰ সন্মুখত নে ঘটনা একদম স্পট, মানে তাৰপিছত আৰু পৰি গল। পৰি যাওঁতে তাৰপিছত মই কি কৰিলো, মাকক এনেকে এনেকে তলত আহি সি মাকক চালে, মাকটোতো মৰি গল। মই দেখিলো, মই দেখি অলপ সময় ৰলো। ইণ্টিমেটলি মোৰ স্কুলো দেৰি হৈছে, সি কান্দি কান্দি মোৰ কাষলৈ আহিলো। কাষলৈ আহি পেলাই মই কোলা তুলি লৈ ললো, লৈ যায় আহি গা ধুৱালো, কিবা কৰিলো। সেইদিন ধৰি তাৰমানে মোক সি এৰাই নাই, তাৰমানে মানে এনেকুৱা মানে লগত নেৰেই তাৰমানে। আৰু তাৰ পিছতেই কণমানি বান্দৰ পোৱালিটোৰ মাতৃৰ দৰে হৈ পৰে এইগৰাকী মহিলা। ইয়াকে কয় মাতৃস্নেহ। সি লাগে নিজ সন্তানেই হওক অথবা বান্দৰৰ সন্তানেই হওক, জীয়াই থকাৰ অধিকাৰ আছে জীৱ জন্তুৰো। মাথো প্ৰয়োজন হয় মানুহৰ মৰম সহানুভূতি। নিউজ ডেস্ক, টিএনএল নিউজ।